ঐ চাচোন চা হকিটা কোন আহিছে দৌৰি দৌৰি ঐ ইয়া ৰখা ৰখা এটা আমাক অনুচন ঐ ৰবা কি হ'ল ঐ তই মাজত নুসুমি তহঁতি আৰু তই চুপ থাক আগতে কথাটো ক কি হৈছে তই আমাৰ খুদাকে তাক সুধ অনুচ কি হলো কথাটো এটা গাঁৱত খেল আছিলে খেলত আমি জিকিলো জিকা প্ৰাইজ মনিত এহঁতক আধা ভাগ এহঁতক লাগে মই নিদিয়া আমি নিদিয়াৰ কাৰণে মোক তাৰপৰা খেদি আহিছে সিহঁতি মাৰিবলৈ কথা ক এই এতিয়া যে খেল পাতিছ চৰকাৰে যে কৰোণা নামত বন্ধ দি থৈছে গম পাৱ নাই তই জানো কিন্তু কি কিন্তু বুলি ক'বলৈ আহিছ আমি খেলহে পাইছো একো আমি মানুহ গোট খোৱা নাই নহয় চৰকাৰে যে বন্ধ দিছে আমি যে মানি চলিব লাগিব সেইটো ক'ত লিখা আছে আৰু এতিয়ালৈকেতো অসমত এটাও কৰোণা হোৱা নাই চব বিন্দাছ থাক ভাই হয় কি হয় মৰিলেতো একেলগে মৰিম না কি তলে চাবলৈ আহিছ হা এতিয়া কেলে মুখে মাত নামত তই বিশ্বত যে কৰোণা বিয়পি পৰিছে তহঁতি গম পাৱ নাই আৰু ইটালীত যে ইমান মানুহ মৰিছে তহঁতি গম নাপাও নেকি নিউজ নাচাও নেকি তহঁতি নিজেও সজাগ হ আনকো সচেতন কৰি থ চৰি দাদা আমাৰ চৰি দাদা ভাল লাগিছে তহঁতি যে কথাবোৰ বুজি পাইছ আৰু যদি জানিব বিচাৰ নিউজ চিউজবোৰ চাবি খেলা ধূলা বন্ধ কৰিবি চৰি ভাই আমাৰ ভুল হৈছে বিশ্বত বৰ্তমান কৰোণাৰ বাবে যিটো আতংকৰ সৃষ্টি হৈছে তহঁতি নিজে সজাগ হ'বলগীয়া হ'ল এতিয়া হেণ্ডছেক মিলোৱা গাত স্পৰ্শ কৰা এইবোৰ নিজে সজাগ হবি হ'ল এতিয়া যেনেকে হেণ্ডছেক মিলাইছ তাৰ বাবে অলপ সজাগ হবি এতিয়া কৰোণা ভাইৰাছ যেনেদৰে বিয়পি পৰিছে সেইবিলাক অলপ চাই চিতি চলিবি আৰু চা ল'ৰাহঁত তহঁতি যে খেল পাতিছ দৌৰা দৌৰি কৰিছ সেইবোৰ নকৰিবি এইবোৰ কৰিলে মানে নিজৰে বিপদ হ'ব কৰোণা যিটো মানে বিয়পি পৰিছে আৰু তহঁতি এনেকে আমি যাতে জুম বান্ধি আছো তেনেকে নাথাকিব মানুহৰ লগত মানে 1 মিটাৰ দূৰত্ব বজাই ৰাখিবি আৰু টাউন চাউন গ'লে মুখত মাস্ক ব্যৱহাৰ কৰিবি আৰু টাউনৰ পৰা অহাৰ পিছত ঘৰত যেতিয়া সোমাবি চেনিটাইজাৰ বা ডেটল ইউজ কৰিবি আৰু ইটালীত কিমান মানুহ মৰিছে দেখিছনে কৰোণাৰ কাৰণে অলপ সজাগ হ'ল আৰু আনকো ভালকৈ থাকিবলৈ নিজেও হয় আজি মোৰো বহুত ভুল হৈ গ'ল খেলিবলৈ যোৱাৰ কাৰণে চৰকাৰে যি নিয়ম বান্ধিছে তহঁতি মানি চল হ'বি নিজেও সজাগ হ আৰু আনকো সচেতন কৰি তোল হয় নিজেও আজিৰ পৰা সজাগ হ'ম আৰু আনকো সচেতন ৰাখিম আমি এতিয়া ঘৰলৈ যাওঁ সমগ্ৰ বিশ্ববাসীলৈ আমাৰ ফালৰ পৰা এটাই অনুৰোধ সকলোৱে যাতে ঘৰত সোমোৱাৰ আগত ভালদৰে হাতখন 20 ছেকেণ্ডৰ বাবে ধুই লয় সকলো যাতে বাহিৰলৈ ফুৰোতে মাস্কসমূহ পৰিধান কৰে সকলো সজাগ হওক সচেতন হওক আৰু সাৱধানে থাকক